স্বাগতম জানাইছো আপোনালোক সকলোকে লেটস টক এই অনুষ্ঠানটিলৈ। আজি আপোনালোকৰ মাজলৈ আমাৰ এই অনুষ্ঠানলৈ আমন্ত্ৰণ জনাই আনিছোঁ এগৰাকী চিত্ৰশিল্পী। তেখেত এগৰাকী নৃত্যশিল্পীও, কিন্তু আজি আমি তেখেতৰ চিত্ৰশিল্পৰ জগতখনলৈ যাত্ৰা কৰিম আৰু তেখেতৰ লগত তেখেতৰ ছবিৰ কথা পাতিম, তেখেতৰ ছবিৰ বিষয়ে জানিবলৈ চেষ্টা কৰিম। আমাৰ আমন্ত্ৰিত অতিথিগৰাকী অদিতি চক্ৰৱৰ্তী। অদিতি, স্বাগতম জনাইছোঁ আপোনাক। অদিতি, আপুনি এগৰাকী সুযোগ্য পিতৃৰ এগৰাকী সুযোগ্য কন্যা। কেতিয়া ৰং তুলিকাৰ লগত খেলিছিলে প্ৰথম? প্ৰথমটো আচলতে চাগে চবেই ছবি আঁকে কাগজত আঁকবাক, সেইটো চবেই কৰে, বেৰত আঁকবাক, প্ৰত্যেক শিশুৰ দৰে সেইটো ময়ো কৰিছিলোঁ। কিন্তু মোৰ ভাল লাগিছিল সেই সৰু সময়খিনিত দেউতাই প্ৰায়ে অইল পেইণ্টিং কৰিছিলে। আপোনাৰ দেউতা আমাৰ অতি শ্ৰদ্ধাৰ, কিন্তু আপোনাৰ দেউতাৰ নামটো আপুনি যদি স্মৰণ কৰে খুব ভাল লাগিব। হয়, নিশ্চয়। মোৰ দেউতা কবি অৱনী চক্ৰৱৰ্তী। হয়, সেইকাৰণে মই প্ৰথমেই কৈছোঁ এগৰাকী সুযোগ্য পিতৃৰ এগৰাকী সুযোগ্য কন্যা অদিতি, আমাৰ সকলোৰে শ্ৰদ্ধাৰ অৱনী চক্ৰৱৰ্তী ডাঙৰীয়া। উকা কাগজ এখিলাত তেখেতে যিকেইটা গোট গোট আখৰেৰে এখন সুন্দৰ কাব্যিক জগত সৃষ্টি কৰিছিল, তেখেতৰ কল্পনা, তেখেতৰ সেই উকা কাগজখিলাত তেখেতে কলমটোৰে লিখি যোৱা গোট গোট আখৰকেইটাৰ মাজেৰে তেখেতৰ কল্পনা, তেখেতৰ সপোনেৰে আমি এখন কল্পনাৰ পৃথিৱীলৈ যাত্ৰা কৰিছিলোঁ। সেইগৰাকী আমাৰ শ্ৰদ্ধাৰ কবি অৱনী চক্ৰৱৰ্তীদেৱৰ সুযোগ্যা কন্যা অদিতি। আৰু অদিতিও পিতৃৰ সেই যাত্ৰাৰে আগবাঢ়ি তেখেতে উকা কাগজখন, উকা কেনভাছখনত বিভিন্ন ৰং তুলিকাৰে এখন সপোনৰ পৃথিৱী ৰচনা কৰে, নহয়নে অদিতি? হয় হয়, নিশ্চয়। মই দেউতাৰ লগতেই প্ৰথমতে অসম চাৰুকাৰু কলা পৰিষদলৈ যাওঁ, য'ত নীলপৱন বৰুৱা ছাৰ, তেখেতে ছবি আঁকি থাকে। কিন্তু বিশাল কেনভাছত তেওঁ ছবি আঁকি থাকে, অইল ৰঙৰ গোন্ধ প্ৰথমবাৰ জীৱনত পাওঁ, আৰু সৰু চিগাৰেট তেওঁ খাই থাকে, তেতিয়া ধোঁৱা ধোঁৱাৰ মাজত তেওঁলোক বিভিন্ন ধৰণৰ কথা পাতে। তেতিয়া মানে স্কুলখন ঠিক আজি যেনেকুৱা তেনেকুৱা নাছিল, অলপ বেলেগ ধৰণৰ পৰিৱেশ। জাজেছ ফিল্ডত আছে? হয় হয়, জজ ফিল্ডৰ সেই পুৰণি ঘৰটোত আছিলে, এটা কোণাত। হয় হয়, আৰু তাত বহুতে আহি লগ হয়, আৰু আমি একদম সৰু সৰু হাতেৰে আমাৰ কল্পনাবিলাক কৰোঁ। আৰু খুব ইচ্ছা গৈছিলে যে মই ছবি আঁকিম পিছত এই ধৰণৰ, আৰু আমাক শুধৰাই দিছিল। লাহে লাহে স্কুলখন ভাল হ'ল, তাত গভৰ্ণমেণ্ট আৰ্ট কলেজৰ পৰা শিক্ষকসকল আহিল, গতিকে আমিও এটা মানে আৰু সপোন দেখিবলৈ আমাৰ আৰু এটা ৰাস্তা আমি পালোঁ। আৰু তেনেকেই অসম চাৰুকাৰু কলা পৰিষদত মই মানে নিজৰ সিদ্ধান্তটো লৈছিলোঁ যে মই পৰৱৰ্তী সময়ত মই আৰ্ট কলেজত পঢ়িম। আৰু সেইবাবে আপুনি BFA তাৰপিছত মই যেতিয়া চাৰুকলা পৰিষদত থাকোঁ, শিকি থাকোঁ, তেতিয়া আৰ্ট কলেজৰ ছিনিয়ৰ ষ্টুডেণ্টবিলাক তাত শিকাবলৈ আহে, তেতিয়া উৎকাট কৰোঁ, পেইণ্টিং কৰোঁ। এনেকৈ আৰ্ট কলেজত যোৱাৰ পিছত আমাক প্ৰথমতে দুবছৰ গোটেইখিনি শিক্ষা দিয়া হয়, পেইণ্টিং, স্কাল্পচাৰ, তাৰপিছত কমাৰ্চিয়েল আৰ্ট আৰু গ্ৰাফিক্স। কিন্তু মই ভাবিলোঁ পিছত আমি যদি স্পেচিয়েল ছাবজেক্ট এটা ল'বলগীয়া হয়, মই টেকনিকেল বহুত মানে তাত শিকিবলগীয়া থাকে, গতিকে মই ভাবিলোঁ যে গ্ৰাফিক্সটো লওঁ, প্ৰিণ্ট মেকিং লওঁ। আৰু প্ৰিণ্ট মেকিং লোৱাৰ কাৰণে মোৰ বহুত, মই এতিয়া ভাবোঁ যে এখন ডাঙৰ জগতৰ লগত আমাৰ বৃহৎ বিশাল মানে আমাৰ চিত্ৰকলাৰ যিখিনি আছে বাহিৰত, আমাৰ কণ্টেম্পৰেৰী প্ৰিণ্ট মেকাৰ্ছ বুলি দিলীপ তামুলী ছাৰ, অজিছিল ছাৰে আৰম্ভ কৰিছিলে চিত্ৰশিল্পী। আমি তেতিয়া আৰ্ট কলেজৰ পৰা আমি দিল্লীলৈ আমি গৈছিলোঁ দেখুৱাবলৈ, আমাৰ আৰ্ট এক্সিবিশ্যন হৈছিলে, তাৰপিছত সেই তেনেকৈ যোগাযোগবিলাক তেনেকৈ আৰম্ভ হৈছিলে। হয় হয় হয়। তাৰপাছত আপুনি যেতিয়া আকৌ উচ্চ শিক্ষা কৰিলে, বেচেলৰ ফাইন আৰ্টছ কৰিলে? হয় হয়, মই বেচেলৰ ফাইন আৰ্ট কৰিছিলোঁ গুৱাহাটী ইউনিভাৰ্চিটিৰ আণ্ডাৰত প্ৰথমতে, আৰু তাত তেতিয়াই মই যে ক'লোঁ আৰ্ট কলেজত, আৰ্ট কলেজ মানে গুৱাহাটী ইউনিভাৰ্চিটিৰ আণ্ডাৰতে কৰিছিলোঁ। তাত আপুনি এই বিষয়টো প্ৰিণ্ট মেকিং, ভিজুৱেল আৰ্ট কিয় বাছি ল'লে? সৰুৰ পৰাই বিভিন্ন মাধ্যমবিলাক দেখি দেখি? হয় হয়, নাই প্ৰিণ্ট মেকিঙত তাৰমানে কি হয়, প্ৰিণ্ট মেকিঙত এটা ষ্টুডিঅ' আপোনাক দৰকাৰ, আৰু বিভিন্ন আমাৰ এচিড, আৰু আমি লাইমষ্টোনত কাম কৰিছোঁ, ইচিং প্লেটত কাম কৰিছোঁ, যিটো নিশিকাকৈ আপুনি কৰাটো
মানে অসুবিধা যেহেতু পঢ়িবলৈ শিকিবলৈ গৈছোঁ সুযোগ পাইছোঁ গতিকে ভাবিছিলোঁ যে আমি শিকি লওঁ আৰু এতিয়া মানে বৰ্তমান মই নিজকে সৌভাগ্যৱান বুলি ভাবোঁ এতিয়া মই নিজৰ প্ৰেছ এটা মই ল'ব পাৰিছোঁ হয় আৰু প্ৰিণ্ট পেকিং মই এতিয়া মানে চলাই নিবলৈ পাৰিম হয় হয়তো সময় লাগিলে মোৰ লওঁতে কিন্তু মানে এতিয়া তথাপি যাত্ৰাটোত আপুনি গৈ এটা পৰ্যায় এতিয়া আপুনি পালেগৈ নিশ্চয় আপুনি BFA কৰিলে MFA কৰিলে আকৌ ভাৰতনাট্যমত হয় আৰু তামিল ইউনিভাৰ্চিটি তামিল ইউনিভাৰ্চিটিৰ পৰা গুৱাহাটী ইউনিভাৰ্চিটিৰ আণ্ডাৰত আপুনি BFA আৰু তামিল ইউনিভাৰ্চিটিৰ আণ্ডাৰত হয় এতিয়াও মই ছাত্ৰীয়ে আমাৰ মানে এতিয়া ৰিজাল্ট ওলাবহে MFAৰ মোৰ মাজত এটা গেপ এটা হৈছে হয় হয় বিয়া হ'লোঁ কাম কৰিলোঁ হয় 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 কাৰণ দুটা মাধ্যম আপুনি একেলগে লৈ গৈছে চিত্ৰ আৰু নৃত্য হয় আৰু দুইটাই খুব গুৰুত্বপূৰ্ণ মাধ্যম আৰু দুইটাতে খুব সময় দিব লাগে নহয় কাৰণ চিত্ৰ আৰু নাট্য দুইটা সৃষ্টিশীল পৃথিৱী দুটা দুখন দুটা খোজ আৰু এই দুইটা খোজতে আপুনি যিমানে সময় দিয়ে সিমানে আপুনি নিজকে আৰু আগবঢ়াই আগবঢ়াই লৈ যাব পাৰিব অদিতি যেতিয়া এগৰাকী ছাত্ৰী বা এজন ছাত্ৰই যেতিয়া চিত্ৰৰ জগতখনলৈ যায় বহু কল্পনা থাকে কাৰণ আপোনালোকে আমাক শিকায় কল্পনা কৰিবলৈ আপোনালোকে অঁকা কেনভাছ চাই আমি আমি আকৌ এখন পৃথিৱীলৈ যাত্ৰা কৰোঁ আপোনাৰ বিষয় কি মানে প্ৰত্যেকৰে পেইণ্টিঙৰ এটা মাধ্যম থাকে মই গোটেই যাত্ৰাটো অলপ চমুকৈ কৈ দিওঁ আমি যেতিয়া ছাত্ৰ হিচাপে বা ছাত্ৰী হিচাপে যেতিয়া আমি এখন অনুষ্ঠানলৈ যাওঁ তাত আমাক কি ধৰণে শিক্ষা দিয়া হয় সেইটো প্ৰথমতে মই কৈ ল'ব লাগিব যিহেতু দৃশ্যকলা এইটো বিষয় গতিকে তাত টেকনিকেল কথা আহিবই অবজাৰ্ভেশ্যন আমি বস্তু এটা কেনেকৈ চাব লাগে আমি ষ্টাডি ৱৰ্ক কৰিব লাগে আমি প্ৰথম অৱস্থাত যেতিয়া কলেজত পঢ়োঁ আমি ষ্টেচন গৈছিলোঁ তাত বিভিন্ন ধৰণে মানুহবিলাক ৰেষ্ট লৈ থাকে আমি মানুহ এজনক বেছি আঁকিবৰ কাৰণে আমি মানুহ এজনক আপোনাক ধৰক মই আঁকিব খুজিছোঁ আপুনি খৰধৰকৈ লৰি থাকিলে মোৰ দিগদাৰী হ'ব কিন্তু ষ্টেচনত কি হয় মানুহবিলাকে বহুত সময় ধৰি শুই থকা মানুহ এটা আমি পাওঁ বা বহি আছে ট্ৰেইনখন আহিব গতিকে আমি সেইবিলাক খুব কুইক স্কেটছ কৰিব লাগে চাই যাতে আমাৰ হাতখন পুৰঠ কৰাৰ কাৰণে আমি নেচাৰ ষ্টাডি কৰিব লাগে আমি চিৰিয়াখানা আহিছিলোঁ তেতিয়া এনেকুৱা বিভিন্ন জেগাত গৈ গৈ আমাৰ তেতিয়া ড্ৰয়িংবিলাক ভাল নহয় প্ৰথম অৱস্থাত আৰু লাহে লাহে সেই লাইনবিলাক ভাল হ'বলৈ আৰম্ভ কৰে কাৰণ প্ৰত্যেক দিনাৰ কাম সেইটো আৰু তাৰপিছত যেতিয়া ফাৰ্ষ্ট ইয়েৰ ছেকেণ্ড ইয়েৰ ইয়াত গোটেই মাধ্যমত আপোনাক শিকোৱা হয় থাৰ্ড ইয়েৰত আপুনি এটা বিষয় বাছি ল'ব লাগে যে কোনটো মাধ্যমত মই কাম কৰিম হয় তেতিয়া মই গ্ৰাফিক্সত গ'লোঁ গ্ৰাফিক্সততো টেকনিকেল কথা থাকিবই কিন্তু প্ৰত্যেকজন ছাত্ৰই নিজৰ যিটো তেওঁলোকৰ অনুভৱ সেই অনুভৱটো প্ৰকাশৰ এটা তেওঁলোকে এটা বাট বিচাৰে আৰু সেইখিনি সময়ত মই মানে মোৰ যিসমূহ কাম কৰিছিলোঁ মই এগৰাকী ছোৱালীৰ কল্পনাৰ জগতখন কাৰণ মই নিজেই তেতিয়া এগৰাকী সৰু ছোৱালী মোৰ বহুত সপোন আছে গতিকে মোৰ মুখ্য বিষয়টো মই নিজেই আছিলোঁ মই সেইটো ছিৰিজত মই কৰিছিলোঁ মগ্নতা আৰু মানে মুগ্ধ এনেকুৱা ধৰণে মই ছিৰিজ কৰিছিলোঁ তাত মই মানে মুখ্য যিটো কৰিছিলোঁ পৰ্ট্ৰেইট লৈ কাম কৰিছিলোঁ আৰু চকু লৈ পেলাই মই কাম কৰিছিলোঁ চকুৰ যিটো এক্সপ্ৰেশ্যন আমাৰ অভিব্যক্তিক লৈ পেলাই মই কাম কৰিছিলোঁ নিজে নৃত্যৰ এগৰাকী ছাত্ৰী মোক খুব মানে আকৰ্ষণ কৰিছিল কিন্তু মই লাহে লাহে দেখিলোঁ যে মোৰ যিটো ছবিৰ বেকগ্ৰাউণ্ডবিলাকে মানে তাত খুব এটা বেলেগ ধৰণৰ গুৰুত্বপূৰ্ণ এটা মানে মোক আকৰ্ষণ কৰিব ধৰিলে আৰু চকুৱে কি কৰে মানে মোক মই নিজে ডিষ্টাৰ্ব হ'ব ল'লোঁ মোৰ চকুৰ কাৰণে কাৰণ চকুৱে আপোনাৰ গোটেইখিনি বস্তু আপুনি ৰখাই দিয়ে তাৰমানে যাত্ৰাটো আপোনাৰ ৰখাই দিয়ে মানে আপুনি এবজৰ্ভ কৰি লয় মই সেইটো মই বিচৰা নাছিলোঁ তাৰমানে মই ভাবিছিলোঁ যে মই কাকো বাধা দিয়া উচিত নহয় মানে ছবি এনেকুৱা এটা বিষয় হ'ব লাগে যাতে আপুনি নিজৰ ধৰণে তাৰ লাহে লাহে মই এবষ্ট্ৰেকশ্যনত গুচি আহিলোঁ তাৰ পিছত মানে যেতিয়া আমি গোটেইখিনি বস্তু আঁকিব পৰা হ'লোঁ ষ্টাডি হ'ল তাৰ পিছত মোক ৰঙে কাৰণ মই যেতিয়া আৰ্ট কলেজৰ পৰা ওলালোঁ তাৰপিছত মই পেইণ্টিং আৰম্ভ কৰিলোঁ যিহেতু মোৰ হাতত প্ৰেছ নাছিলে কাৰিকৰী কথাটো কৈছোঁ ষ্টুডিঅ' এটা লাগে এই বস্তুবিলাকৰ পৰা আঁতৰি আহিলোঁ কিন্তু মই নিজৰ যিটো চৰ্চা সেইটো মই এৰা নাই আৰু যিহেতু দুটা মাধ্যমত আছিলোঁ বিভিন্ন ধৰণৰ আমি পৰা নিজক আঁতৰাই ৰাখিছিলোঁ ধৰক কাৰণ আমাক সময় বহুত লাগে নিশ্চয় মানে কোনোবাই মানে ইনভাইট কৰিছে বা ঘৰুৱা কিবা কিবি ক'তোৱে আমি নাই একদম সকলোৰে পৰা আৰু কিন্তু সেইটোৰ কাৰণে কেতিয়াও বেয়াও নাই লগা বা ঘৰৰ মানুহবিলাকে কোনেও আমাক মানে সেইটোৰ কাৰণে কোনেও দুখ নাই দিয়া যে নাই অহা সকলোৱে যেন বুজি পাইছে কথাটো গতিকে তেনেকৈ যাত্ৰাটো আহিছে আৰু বৰ্তমান মই লাইনৰ ওপৰত মানে আমাৰ প্ৰকৃতিত যিবিলাক ৰেখা আছে প্ৰত্যেক ৰেখাৰ একোটা মানে
এতিয়া ধৰক মই যদি কওঁ যে আমাৰ ইয়াৰ পৰা ইয়াৰ যিটো জোখ, ইয়াৰ পৰা এইটো জোখ, এই জোখবিলাক গোটেইবিলাক জোখ কৰি থোৱা আছে। ঠিক তেনেকৈ আপুনি নেচাৰত যেতিয়া দেখিব যে গছৰ ডালবিলাক কোন কোনজোপা গছৰ ডাল কি ধৰণে থাকে আৰু তাৰ মাজত সেই দুটা ডালৰ মাজত কি কি তাত মানে শ্বেপত কি ধৰণে তাত মানে আপোনাৰ ইমেজ এটা ক্ৰিয়েট হয়। এতিয়া মোৰ বৰ্তমানৰ বিষয়বোৰ সেইবিলাক ছাঁ পৰিছে, তাত ছাঁৰ পৰা আমি কেনেকুৱা কেনেকুৱা ধৰণৰ সেই প্লাষ্টিচিটিটো কেনেকুৱা, মানে মই কওঁ যে এখন চিত্ৰৰ কাৰণে আপুনি এটা কাহিনী এটা আপুনি বিচাৰি আৰু কোনো প্ৰয়োজন নাই। যিটো ফটোগ্ৰাফীত আমি কি চাব লাগে, কম্পোজিশ্যন, তাত ৰেখা, ছাঁ, পোহৰ আৰু ফিল। ফিল আপুনি কৰিব মানে আপোনাৰ এটা উকা আপুনি যেতিয়া স্পেচ এটা দেখিব, উকা স্পেচটোৱে আপোনাক কি ধৰণে আপোনাক জগাব ভিতৰখন, আৰু মানুহ মাত্ৰেই চবৰে ফিল বেলেগ বেলেগ হ'ব আৰু তাৰ কাৰণে আপুনি দক্ষতাৰো প্ৰয়োজন। কাৰণ মই মনত এটা মই এটা কল্পনা কৰিছোঁ মোৰ কেনভাছত, মই তাক দেখুৱাবৰ কাৰণে সেই যিটো মাধ্যম সেই মাধ্যমটোৰ লগত মই পৰীক্ষা নিৰীক্ষা কৰিব লাগিব। আৰু মই এইটো ক্ষেত্ৰতো মই আনতকৈ মই নিজক অকণমান বেলেগ ধৰণে মই যাতে মই কৰিব পাৰোঁ সেইটোৰ কাৰণে মই পৰীক্ষা অব্যাহত ৰাখিছোঁ। সেই ক্ষেত্ৰত মই টুলছ যিটো ব্ৰাছেৰে যিটো ষ্ট্ৰক মাৰি চাওঁ সেইটো মই ব্ৰাছৰ সলনি বেলেগ এটা, ধৰক কাঠৰ টুকুৰা এটা মই লৈছোঁ, কাঠৰ টুকুৰাৰ যিটো মানে সমান সমান জোখ সেইবিলাকত মই বেলেগ মানে প্ৰিণ্টৰ যিটো মোৰ আছে, প্ৰিণ্ট যিহেতু ইম্প্ৰেশ্যন এটা, সেই চাপ মাৰি পেলাই কৰা সেইটো মই পেইণ্টিঙত কৰিবলৈ চেষ্টা কৰিছোঁ। আৰু টেক্সাৰে মোক খুব মানে আকৰ্ষণ কৰে, প্ৰত্যেকটো বস্তুৰ টেক্সাৰ, লেয়াৰত কাম কৰাটো, আৰু মানে পানী ৰঙৰ যিটো মানে এটা পানী ৰঙৰ এটা বেলেগ ধৰণৰ মজা এটা আছে। গতিকে সেই পানী ৰং, টেক্সাৰ, এই গোটেই বস্তুবিলাকে মানে মোক ছবিত ছবি আঁকিবৰ সময়ত গোটেইবিলাকে মোক সহায় কৰে আৰু সদায় এটা নতুন প্ৰত্যাহ্বান। মানে প্ৰত্যেকবাৰ মই কাম কৰাৰ সময়ত বহুত সময় মোৰ বহুত ছবি এনেকুৱা হৈছে যিটো মই আধা কৰি পেলাই মই থৈ দিছোঁ, তাৰমানে কেতিয়াবা ছবিখন আচলতে নিজে সম্পূৰ্ণ হৈ যায়, ছবিখনে মোক কয় যে মই সম্পূৰ্ণ হ'লোঁ আৰু মই নিজে চাই থাকোঁ আৰু ভাল লাগে পিছত ছবিয়ে কথা কয়। হয়, আৰু কেতিয়াবা ছবিখনে মোক মানে একদম ধৰক মই কামটো কৰি আছোঁ, মই ইফালে ইফালে যাবলগীয়া হ'ল, মই তাক আধা এৰিলোঁ, সিও মোক জ্বলায়, সিও কয় মই নহওঁ। গতিকে মোৰ সেইটো ষ্ট্ৰাগল বহুত ধৰণ বেলেগ ধৰণৰ হয়। আৰু সেইখন লৈ পেলাই ধৰক কেতিয়াবা কেতিয়াবা এনেকুৱা হয় যে মই পাৰাই নাই, কেতিয়া হ'ব এইখন, তেনেকুৱা মোৰ ছবি বহুত আছে যি মই শেষ কৰিব পৰা নাই। হয় হয়, আৰু প্ৰত্যেকৰে এটা সপোন থাকে নহয়। হয়, এগৰাকী চিত্ৰশিল্পী যেতিয়া তেওঁ ইমান চেষ্টা যত্ন মনৰ সকলোখিনি দি শাৰীৰিক আৰু মানসিক কচৰতৰ ফলত যেতিয়া এখন ছবি সম্পূৰ্ণ হয় সেই ছবিখন ৰাইজক দেখুৱাবলৈ, আৰু সেইটো হয় এক্সিবিশ্যনৰ দ্বাৰা। আপুনি এতিয়ালৈকে চ'লো এক্সিবিশ্যন ক'ত ক'ত কৰিছে? চ'লো এক্সিবিশ্যনৰ আগত গ্ৰুপেৰেই প্ৰথম মানে মানুহৰ আগত যাবলৈ সুবিধা পাইছোঁ, তেতিয়া শিক্ষাগুৰুসকলৰ মই নাম ল'বই লাগিব, তেওঁলোকে আগবঢ়াই দিছিলে আমাক। হয় হয়, আৰু তাৰপিছত প্ৰথম যিখন মানে মোৰ প্ৰদৰ্শনী সেইখনো চাগে নৰ্থ ইষ্টত কয়, এতিয়া এই বাহাৰুল ইছলাম বুলি তেখেতে তেওঁ ৰিচাৰ্চ কৰিছিলে, তেওঁ কৈছে যে সেইটো চাগে ময়ে হ'ম। মানে প্ৰথম ডিজিটেল আৰ্ট 98ত মই চ'লো এক্সিবিশ্যন কৰিছিলোঁ ডিজিটেল আৰ্ট। তাৰমানে এতিয়া ডিজিটেল আৰ্টটো ইমান অহা নাছিলে, নাছিলে ডিজিটেল আৰ্টটো তেতিয়া নাছিলে, মই যেতিয়া কৰিছিলোঁ তেতিয়া মই কিছুমান নিজেই কৰিছিলোঁ, মই একো ভবা নাই পিছত কি হ'ব, মই গৈ পেলাই ছাৰক দেখুৱাওঁ, ছাৰ এইখন কৰিলোঁ এইখন কৰিলোঁ, তেতিয়াতো নতুন, এতিয়া সেইবিলাক হ'লেতো চবেই ক'ব যে এইটোতো চবেই জানে, কিন্তু সেইখিনি সময়ত নতুন আছিলে। তেতিয়া মোক তেওঁলোকে ক'লে যে তুমি প্ৰদৰ্শনী পাতা, আৰু গতিকে প্ৰথম মোৰ যিখন শ্ব' আছিলে ফাৰ্ষ্ট ষ্টেট আৰ্ট গেলেৰীত কৰিছিলোঁ 1998ত, সেইখন মোৰ ডিজিটেল আৰ্টৰ আছিলে প্ৰথম শ্ব'খন। আৰু তাৰপিছত মই মুম্বাইতো কৰিছোঁ, মুম্বাইত জাহাংগীৰ, মুম্বাইত জাহাংগীৰত চ'লো নাই কৰা, ৰূপত কৰিছোঁ, কিন্তু আৰ্টিষ্ট চেণ্টাৰত মই চ'লো কৰিছোঁ আৰু ইয়াত আৰ্টছঙত কৰিছোঁ চ'লো, আৰু আমাৰ বৰ্ণ যেতিয়া হৈছিলে তাতো মই চ'লো কৰিছিলোঁ। হয়, চ'লো এক্সিবিশ্যন এখন যেতিয়া কৰা যায়, হয়, ৰাইজে মৰম চেনেহে কেনেকৈ আপোনালোকক আকৃষ্ট কৰে? আৰু অসমৰ কথা মই যদি ক'ব, আপুনি মুম্বাইত কৰিছে, বেলেগ ঠাইত কৰিছে, গুৱাহাটীত কৰিছে, গুৱাহাটীত আপোনালোকৰ প্ৰতি সৰ্বসাধাৰণ ৰাইজৰ ছবিৰ প্ৰতি আগ্ৰহটো কেনেকুৱা?
এতিয়া আমি গুৱাহাটীৰ কথা যদি কওঁ, গুৱাহাটীত আমাৰ বহুতো ধৰক নিজৰ লগৰ সতীৰ্থখিনিতো আছে, চিনিয়ৰখিনি আছে, বা তেওঁলোক যাক চিনি পাওঁতো সেইখিনি চিনিয়ে পাওঁ, তেওঁলোকে আমাৰ ছবি এনেও দেখা পাই থাকে। কিন্তু যিখিনি নতুন মানুহ আহে চাবলৈ, তেওঁলোকৰ বহুত সময়ত মানে ইমান তেওঁলোকে উৎসাহ জনায় আৰু ইমান সঁহাৰি দিয়ে, খুব ভাল লাগে। তাৰ মাজত এনেকুৱা কিছু মানুহ আহে যে বুজি পাওঁ, ভাল লাগে, কিন্তু কি কি জানিবা বুজি পোৱা নাই, এনেকুৱা ধৰণৰ কথাও তেওঁলোকে কয়। কিন্তু আমি বিচাৰোঁ যে প্ৰদৰ্শনী বা এক্সিবিশ্যন হলটো খুব দৰকাৰী, কাৰণ সেইখনতে আমি এনেকৈ মানে প্ৰত্যক্ষভাৱে আমি দৰ্শকক লগ পাওঁ, হয়, আৰু বহুত আমি মানে নিজৰ মনৰ খুদনি আমি দূৰ কৰিব পাৰোঁ, আৰু ওচৰ চপাই অনাৰ মানে এটা হেৰি মাধ্যম। কিন্তু বাহিৰত মানে ইতিমধ্যে আপোনাৰ ধৰক কলিকতাত যদি আমি যাওঁ, কলকাতাই বা মুম্বাইত, তেওঁলোকে অলৰেডি ধৰক জানে, তাত বায়াৰ্ছ আহে, ছবি কালেক্ট কৰিবলৈ মানুহ আহে, গতিকে তেওঁলোকে মানে তেওঁলোকৰ কাৰণে এইটোতো বিভিন্ন বহুত আগৰে পৰা এটা চৰ্চা চলি আছে, ছবি কিনা মানুহৰো তেওঁলোকেও আহি আছে, আৰু বহুত এনেকুৱা মানুহ আহে যিয়ে যে ছবি চাবই মানে মানে তেওঁলোকৰ যেনেকুৱা আমি নাটক আমি ভাবোঁ যে আমি এখন নাটক চাব যাব লাগে, তেওঁলোকে এক্সিবিশ্যন হ'লে আহি চাবই লাগিব, প্ৰত্যেকেই তেনেকুৱা ধৰণে মানে চিন্তা এটা কৰে, সেইকাৰণে বহুত মানুহ আহে। আৰু কলিকতাত আপুনি যদি আমি একাডেমী ফাইন আৰ্টছৰ কথা কওঁ, তাত মানে পৰিৱেশটো এনেকুৱা, নন্দনত চিনেমা চোৱা মানুহখিনিয়ে তাৰ পৰা ওলাই আহি পেলাই ইয়াতে চাব, নাটক চোৱা মানুহখিনিয়ে আহিব, মানে তেওঁলোকে একেলগে নাটকৰ সোৱাদো লয়, চিত্ৰকলাৰো লয়, সাহিত্যৰো লয়, গোটেইখিনি লয়, গতিকে তাত আৰু এনেকুৱা মানুহ নাথাকে যে মই ছবিটো নাচাওঁ, মই ছবিটো নাজানো, কোনোবা চিত্ৰশিল্পী নাম নাজানো, এনেকুৱা কথাটো তাত প্ৰত্যেকগৰাকী সমান আদৰ হয়। অসমত কিন্তু যোগাত্মক দিশত এগৰাকী চিত্ৰ সমালোচক খুব কম, হয় হয়, সেইটোতো হয়, সেইটো আমি ক'ব লাগিব, সেইটোৰ হেৰিটো কমি আছে। আৰু এটা ইয়াত কি হৈছে, মই শেহতীয়াভাৱে মই নিজে অনুভৱ কৰিছোঁ, আমাৰ এটা অকণমান ধৰক কোনোবাই কৈছে যে কিবা এটা পাতিব লাগে, দুঘণ্টাৰ কিবা এটা পাতিব লাগে, কোনোবা এটা অনুষ্ঠানক কৈ দিলে, তেওঁলোকে হয় বুলি কৈ পেলাই গুচি যায় তাত। কিন্তু মই ভাবোঁ চিত্ৰশিল্পটো দুঘণ্টাৰ কাম নহয় কেতিয়াও, কাৰণ এইটো এটা সময় লাগে, আপুনি আপুনি তেওঁলোকক ক'ব পাৰিবই লাগিব যে তোমালোকে যদি সঁচাকৈ ছবিৰ কিবা এটা কৰিব বিচাৰিছা তেওঁলোকে সময় দিয়া, হয় নে নহয়? আপুনি এখন কেনভাছত ৰংটো লগাই ল'লেই কি বোলো ছবি এখন হৈ নাযায়, একেবাৰে সঁচা কথা। মানে আৰু অপেন ইয়াৰত গ'লোঁ, হয়, সৰু ল'ৰা ছোৱালীক ছবি আমি অঁকাব পাৰোঁ দুঘণ্টাৰ, ঠিক তেনেকৈ আমি চিত্ৰশিল্পীসকলক যেতিয়া আমি মাতি আনিম, আমি তেওঁলোকৰ সেই কথাটো আমি চিন্তা কৰিব লাগিব যে চিত্ৰশিল্পটো কি, সেইটো অন্ততঃ আমি মেছেজটো দিব পাৰিব লাগিব যে এইটো এটা সময় দিব লাগে, চাব লাগে, এই বস্তুটোৱে যদি আমি দিব নোৱাৰোঁ আমি এনেই হৈছে কৰিবটো আমি লাভ। মই অতিথি আৰু এটা কথা সুধিব মন যায়, এখন ছবিত এটি কলা হয়, এটা কলাৰ এটি সম্পদ হয়, এখন ছবিত বিজ্ঞানো জড়িত হৈ থাকে, হয়, নিশ্চয় নিশ্চয় নিশ্চয়, কাৰণ আমি যেতিয়া আমি কিবা যিকোনো এটা মাধ্যম আমি ব্যৱহাৰ কৰোঁ, ক্লাইমেটৰ কথা থাকিব, কোনটো ক্লাইমেটত আমি ৰাখিব লাগিব, কেনেকৈ আমি তাক প্ৰিজাৰ্ভ কৰি ৰাখিব লাগিব, সেইবিলাক তাৰমানে এতিয়া ধৰক মোৰ হাতত পইচা আছে, মই আপোনাৰ ছবি আমি কি মই কিনিব গ'লোঁ, গৈ আনি পেলাই মই তাক থৈ দিলোঁ, সেইটো কিন্তু মই ক্ৰাইম কৰিম, হয়, যদি মোৰ সেই নলেজটো নাথাকে, কাৰণ এইটো এটা সম্পদ, এইটো এটা মানে ছবিখন সম্পদ, হয়। এতিয়া বিশ্বৰ কিমান বৰেণ্য চিত্ৰশিল্পী তেওঁলোক গুচি গ'ল, হয়, তেওঁলোকে কিন্তু নিজেও গম পোৱা নাছিল যে তেওঁৰ ছবিসমূহ বিশ্বৰ এটা ডাঙৰ সম্পদ হ'ব, হয়, এতিয়া সেই সম্পদসমূহে বিশ্বৰ সাংস্কৃতিক নিয়ন্ত্ৰণ কৰি ৰাখিছে, নিশ্চয় বহুত হেৰিত মানে বহুত বেছি অৰ্থত বিক্ৰী হৈছে, হয় হয়, গতিকে তাৰমানে এতিয়া এতিয়া ছেফ্ৰন আছে, বহুত অকশ্যন হাউচ আছে, তাত মানে মানে যিকোনো মানুহেই গৈ পেলাই ধৰক ছবি সংগ্ৰহ কৰিছে তেওঁ, তেওঁ গৈ পেলাই তাতে পাৰ্টিচিপেট কৰিব পাৰে, তেনেকুৱা ধৰণৰ বহুত প্লেটফৰ্ম আছে আছে, গতিকে সেইবিলাক বস্তু যেতিয়া মানুহে গম পাব তেতিয়া গম পাব। আচলতে মাটিৰ লগত ছবিৰ তুলনা কৰা যেনেকুৱা মাটিৰ দামটো আপোনাৰ বৃদ্ধিয়ে হৈ গৈ থাকে, নকমে নকমে, ঠিক ছবিৰ ক্ষেত্ৰতো তেনেকুৱা। আৰু এনেকুৱা নহয় যে আমাৰ অকল মাষ্টাৰ পেইণ্টাৰসকলৰহে হৈছে, কম বয়সৰ মানে শিল্পীৰ ক্ষেত্ৰতো এনেকুৱা হৈছে, গতিকে সেইটো এক ধৰণৰ মানে আপুনি ক'ব পাৰে যে ইয়াত বহুত ধৰণৰ কথা জড়িত হৈ থাকে। আৰু চিত্ৰশিল্পটো এনেকুৱা নহয় যে মই আজি হবি ক্লাছত গ'লোঁ, মই দুজনক দেখিলোঁ, কালাৰ আনিলোঁ, কেনভাছত মই লগাই দিলোঁ, মোৰ ছবি হৈ গ'ল। এতিয়া এই এই ট্ৰেণ্ডটো বহুত হৈছে,
মানে মই হবি কোর্স এটাত অকল সানডে কোর্স এটাত মই জয়েন করিলো মই কি আঁকিছো মই নিজে নাজানো কিন্তু মই ছবি আঁকিছো মই গৈছো মই সবতেই গৈছো এই বস্তুটা কিন্তু কি হৈছে বহুতে আজিকালি কমিশন লৈ পেলাইও বহুত ধৰণৰ মানে এক্সিবিশ্যন কৰিছে এটা ঢৌ এটা উঠিছে এতিয়া আচলতে চিত্ৰশিল্পীসকলক দেখিলে এনেকুৱা লাগে সেয়া গ্লেমাৰ হয় কিন্তু গ্লেমাৰটো আছে কিন্তু তাতকৈ ডাঙৰ কথা এটা জীৱনজোৰা এটা শিক্ষা এগৰাকী জীৱন আৰু আপুনি এটা কথাতেই আপুনি গম পাব যে কোনে বস্তুটো কি ধৰণে লৈছে আপোনাৰ তাতে তেওঁৰ নিজৰ যিটো ব্যক্তিত্ব তেওঁৰ যিধৰণে কামখিনি কৰি পেলাই লৈ আহিব তেওঁৰ যিটো গতিশীলতা কামত সেইটোৱে ক'ব আৰু যিসকল কিউৰেটৰ জড়িত হৈ আছে ইয়াতে তেওঁলোকে এই ক্ষেত্ৰত কিন্তু কেতিয়াও মানে হেৰি নকৰে মানে এইটো নিজৰ যিটো তেওঁলোকৰ লক্ষ্য তেওঁলোকে কনচেপ্ট এটা এটা কনচেপ্ট লৈ পেলাই ইমান ধুনীয়া ধুনীয়া কাম হৈ আছে আমাৰ আচলতে ইয়াতে যদিও অৰ্গেনাইজেশ্যন বহুত আছে তেওঁলোকৰ আমি আশা কৰোঁ মানে বহুত ভাল ভাল অনুষ্ঠান ইয়াত হ'ব লাগে হোৱা উচিত হয় আৰু এতিয়া যিবোৰ আমাৰ ৰাইজৰ অনুষ্ঠান আছে য'ত গোটেই মানুহখিনি জড়িত হৈ থাকে এই তেনেকুৱা যদি মঞ্চত শিল্পকলা কৰিব পৰা হয় তেতিয়া মানে কিবা এটা হ'ব পাৰে কিন্তু ৰাইজৰ মাজলৈ ছবিসমূহ অধিক প্ৰসাৰিত হ'ব এতিয়া এনেকুৱা আছে ৰাইজ এনেকুৱা অনুষ্ঠান এটাত আপুনি হোৱাটো বিচাৰে সেইটো ডাঙৰ কথা কাৰণ এতিয়া বহু ব্যক্তি আছে আমাৰ অসমৰ বহু সমাদৃত চিত্ৰশিল্পীক তেওঁলোকে চিনিয়ে নাপায় সেইটো অকণমান দুখ লগা কথা মই আকৌ আপোনাৰ কৰ্মৰ মাজলৈ আহোঁ আপুনি আপোনাৰ চিত্ৰৰ বাবে ছবিৰ বাবে বহু সন্মান পাইছে গোল্ড মেডেলো পাইছে এই সন্মানৰ যাত্ৰাটো কেনেকুৱা আচলতে যেতিয়া আমি কিবা বাহিৰত এখন প্ৰদৰ্শনী হয় তেতিয়া প্ৰথম এনেকুৱা হয় যে আমি ছবিখন পঠিয়াওঁ কাৰণ আমি বহুত সময়ত দেখিছোঁ আমি নিজৰ ধন খৰচ কৰি নিজৰ কোনো মানে পৃষ্ঠপোষকতা নোহোৱাকৈ আমি বাহিৰত গৈ প্ৰদৰ্শনী কৰোঁ গতিকে কিন্তু যেতিয়া আমি কোনো এখন কম্পিটিশ্যনত দিওঁ সেই খৰচটো আমাৰ বাছি যায় গতিকে প্ৰথম আমাৰ উদ্দেশ্য তাত থাকে যে আমি অন্ততঃ ছবিখন পঠিয়াই দিওঁ যদি ছিলেকশ্যন হয় এখন ভাল গেলেৰী এটাত প্ৰদৰ্শিত হ'ব আৰু মানুহে দেখিব সেইটো আমাৰ প্ৰথম মানে প্ৰদৰ্শনীত মানে বা এক্সিবিশ্যনত বা কম্পিটিশ্যনত দিয়াৰ প্ৰথম উদ্দেশ্যটো ব্যক্তিগতভাৱে মোৰ কথা কৈছোঁ মোৰ সেইটো আৰু তাৰপিছত যদি সেইখন ছিলেক্ট হয় সেইটো খুবেই ভাল লাগে তেতিয়া আমি অৰিজিনেল কামটো পঠিয়াব লাগে আৰু তাৰপিছত যদি সেইটোৱে সন্মান পায় তেতিয়াহ'লেতো আপুনি আৰু মানে ক'ব পাৰে যে তাত বহুত উৎসাহ পোৱা যায় যে মই তাৰমানে এইটো হেৰিত আৰু বহুত কিবা কিবি কৰাৰ মানে এটা ইচ্ছা জাগে আৰু আৰু এটা আত্মবিশ্বাসৰ কথাটো আহে যে হয় মই বা এইটো মানুহে ভাল গ্ৰহণযোগ্য গ্ৰহণ কৰিছে সঁচাকৈ কাৰণ এখন ছবি আঁকিবৰ বাবে আপোনালোকে বহু অধ্যয়ন কৰে হয় বহু অধ্যয়ন তাত ৰং তুলিকাৰ খেলা হয় আৰু প্ৰকৃত ৰঙৰ ব্যৱহাৰ হয় আচলতে ইমান কাৰিকৰী কথা মই নাজানো তথাপি এগৰাকী চিত্ৰশিল্পী এখন ছবি বহু সাধনাৰ ফল আপুনি গোল্ড মেডেলো পাইছে হয় আৰ্ট ছ'চাইটি অৱ ইণ্ডিয়া 2019 তাত মই পেইণ্টিঙত গোল্ড মেডেল পাইছিলোঁ জাহাংগীৰ আৰ্ট গেলেৰীত হৈছিলে হয় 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 আপোনালোকে এটা সমাহাৰ পাতিছিলে হয় চিত্ৰ নাট্য হয় নৃত্য হয় নহয় আপুনি বৰ্ণৰ কথা কৈছে বৰ্ণৰ কথা কৈছোঁ 50 দিনীয়া হয় এইটো 50 দিনীয়া এটা আমাৰ অনুষ্ঠান আছিলে আৰু সেইটো আমি 2015 চনত হয় আৰু সেইটো আমি মেইন কিউৰেটৰ হিচাপে আছিলোঁ মই তাৰপিছত চিত্ৰশিল্পী প্ৰবীণ কুমাৰ নাথ মোৰ স্বামী আৰু মণিকা দেৱী নৃত্যশিল্পী মণিকা দেৱী চিত্ৰশিল্পী তেখেত চিত্ৰশিল্পী হয় হয় গতিকে আমি তিনিগৰাকীয়ে আমি এইটো খোজটো লৈছিলোঁ আৰু তাৰ কাৰণে এইটো এটা প্ৰত্যাহ্বান আছিলে আচলতে কাৰণ 50 দিন আমি আৰম্ভ কৰিছিলোঁ বিৰতিবিহীনভাৱে আৰু গোটেই দিনটো আৰু ভগৱানৰ কৃপাত আমি কোনোদিন বেমাৰত নপৰিলোঁ আৰু আমাক বহুত মানুহে আমাক মানে সঁহাৰি জনালে আমি ৰবীন্দ্ৰ ভৱনত হৈছিলে এইটো অনুষ্ঠান আমি প্ৰত্যেক দিনাই ৰাতিপুৱাৰ পৰা পাব্লিক টক এটা ৰাখিছিলোঁ তাৰপিছত বিভিন্ন ধৰণৰ তাত ৱৰ্কশ্বপ হৈছিলে মানে নাচৰ ৱৰ্কশ্বপ চিত্ৰশিল্প ৱৰ্কশ্বপ তাৰপিছত কেলিগ্ৰাফি তাৰপিছত মাটিৰ মানে প্ৰফেচনেল আৰ্টিষ্টো আহিছিলে আৰু একেলগে বহুতকেইখন চ'লো এক্সিবিশ্যন হৈছিলে চাৰিদিন এনেকৈ ত্ৰিপুৰাৰ আৰ্টিষ্টো আহিছিলে মণিপুৰৰ আৰ্টিষ্ট আহিছিলে
অসমৰ বহুত কেগৰাকী আৰ্টিষ্ট আহিছিলে তাতে আৰু আমি বহুত আৰু কলেজ মই যিটো কথা কৈছিলোঁ যে আমি সামগ্ৰিকভাৱে পাব্লিকক জড়িত কৰাৰ যিটো সেই প্ৰয়াস কৰিছিলোঁ আমি কটন কলেজক ইনভাইট কৰিছিলোঁ তেওঁলোক আহিছিলে হয় মানে তেওঁলোকে অনুষ্ঠান পৰিৱেশন কৰিছিলে গতিকে অনুষ্ঠান পৰিৱেশন কৰি কি কৰিছিলে তেওঁলোকে আৰ্ট গেলেৰী গৈছিল তেওঁলোকে আৰ্ট গেলেৰীত ছবি চালে গতিকে যিয়ে কেতিয়াও ছবি চোৱা নাছিলে বহুত এনেকুৱা আমাক কৈছিলে যে আমি প্ৰথম ছবি চাইছোঁ ইয়াত যে এটা ৰবীন্দ্ৰ ভৱনত যে আৰ্ট গেলেৰী আছে সেইটো আমি প্ৰথম গম পাইছোঁ আকৌ চিনেমাও হৈছিলে আমি আকৌ গধূলি আমি তাত ফিল্ম শ্ব' কৰিছিলোঁ তাত মানে ভাস্কৰ দাস তেখেতে আমাক কিছু চিনেমা আমাক গোটাই দিছিলে শ্বৰ্ট ফিল্ম তাত হেমন্ত দাস এনেকৈ বিভিন্নজনৰ আছিল দীপ ভূঞা তাৰপিছত সেই মানে বিভিন্নজনৰ চিনেমা তাত আছিলে আৰু আমি ইণ্টাৰনেশ্যনেল এক্সিবিশ্যনো আমি তাত কৰিছিলোঁ ৱৰ্কশ্বপো কৰিছিলোঁ কোৰিয়াৰ পৰাও আহিছিলে আৰু আমি এটা অনুষ্ঠানৰ পৰা আমি অকণ সহায়ো পাইছিলোঁ আৰু আমাক কালচাৰেল এফেয়াৰ্ছে আমাক জেগাটো দিছিলে কিন্তু তাত কি হ'ল আপোনাক ইয়াত ক'ব পাৰি নে নোৱাৰি মই নাজানো কিন্তু মই ক'ব খুজিছোঁ তেওঁলোকে আমাক কৈছিলে যে আমি ঠাইটো দিম লাইট আৰু চাউণ্ডটো দিম ভাবিছে ইহঁতে নোৱাৰিব এইধৰণে মনত এটা ভাবিছে কাৰণ 50 দিন কম নহয় দুমাহ অঁ গতিকে 12 দিন যেতিয়া হৈ গ'ল তেওঁলোকে আমাক মাতিলে মাতি পেলাই কৈছে আমি আৰু লাইট আৰু চাউণ্ডটো আমি দিব নোৱাৰোঁ কিন্তু আমাৰতো অনুষ্ঠান পূৰা আছে আমি কৰিবই লাগিব আমি নিজে আকৌ গৈ আমি তাৰপিছৰ পৰা আমি নিজেই মানে মাইক মেনো হৈ গ'লোঁ চব মানে আমি নিজে ঠিক কৰোঁ কোনোবা কোনোবাই পইচা তুলি পেলাই এনেকৈ আমি আনিলোঁ আনি পেলাই আমি তাৰপিছত কিন্তু সেই তেনেকৈ 50 দিন আমি পূৰাকৈ চলালোঁ মানে আৰু আইআইটিৰ গুৱাহাটীৰ পৰাও আহিছিলে মানে বিভিন্নজন আৰ্টিষ্ট সময়ত আহিছিলে মোৰ মনত পৰিছে 2015 চনত সেই 50 দিন সকলো গৈছিলে কিন্তু হয় হয় সৰ্বসাধাৰণ লোকসকল গৈছিল হয় ৰবীন্দ্ৰ ভৱনত মোৰ মনত আছে মুকলি সন্মুখৰ মুকলি ঠাইখিনিতে আলোচনা হৈছিলে আমি বহিছিলোঁ শুনিছিলোঁ বিভিন্নজন আৰু এটা কথা গুৱাহাটীত মানে কলকাতাত সেইটো খুব আছে আড্ডা হয় সেই কলকাতাত আমি সেই আড্ডাটো পাওঁ কিন্তু গুৱাহাটীত সেই আড্ডাটো নাই সেই বৰ্ণমৰ সেইকেইদিনত কিন্তু খুব ভাল আড্ডা এটা হৈছিলে আৰু বহুতে বিভিন্ন আৰু নেপালৰ পৰা গ্ৰুপ আহিছিলে নেপালৰ পৰা ষ্ট্ৰীট মানে আমি ক'ব নোৱাৰোঁ ইমান ধুনীয়াকৈ বৰ্ণমটো সেই সময়ত বৰ্ণমলৈ যিসকল গৈছিল প্ৰায়ে সকলোৰে বৰ্ণমৰ স্মৃতিবিলাক এতিয়া বৰ সুখদায়ক হয় আৰু আপোনালোকৰ এটা সাংঘাতিক প্ৰচেষ্টা আছিলে বৰ্ণম হয় ললিত কলা আৰু এটা কথা সুধিব মন গৈছে ললিত কলা একাডেমি আপুনি ফেলোশ্বিপ হয় হয় মই এবছৰীয়া মানে পাইছিলোঁ এটা হেৰি সেইটো সময়ত মই এটা ষ্টুডিঅ'লৈ কাম কৰিব লাগে আৰু আগতে সেই ষ্টুডিঅ'ৰ ব্যৱস্থা আমাৰ ইয়াত অসমত নাছিলে মোৰ সৌভাগ্য সেইখিনি সময়ত আমি কলাক্ষেত্ৰত কাম কৰিবলৈ কলাক্ষেত্ৰৰ ষ্টুডিঅ'টোক তেওঁলোকে গ্ৰহণ কৰিছিলে ষ্টুডিঅ' হিচাপে আৰু কলাক্ষেত্ৰৰ সেই পিছফালে তাত এটা জুপুৰি বৰ ধুনীয়া সৰু সৰু হাতবিলাক যে তাত মই কাম কৰিছিলোঁ এবছৰ ৰেগুলাৰ গৈ পেলাই আৰু সেইখিনি সময়ত মই সেই একৰেলিক লৈ পেলাই নেচাৰৰ ওপৰতে মই এটা ছিৰিজ কৰিছিলোঁ গতিকে সেইটো খুব এটা ভাল লগা মোৰ অভিজ্ঞতা হয় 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 আৰু সেই কামখিনি এতিয়াও হয় সংৰক্ষিত হয় হয় আৰু এটা কাম আপোনালোকে কৰিলে 2020 চনত হয় 2020 হয় যোৱাটো বছৰ হয় যি সময়ত সকলো ঘৰৰ ভিতৰত সোমাই আছিলে সকলোৱে যেতিয়া ডিজিটেল মাধ্যমটোক যেতিয়া আপোন কৰি লৈছিলে তেতিয়া আপোনালোকে ডিজিটেল মাধ্যমৰ যোগেদিয়ে কলাগুৰু বিষ্ণুপ্ৰসাদ ৰাভাদেৱৰ জন্মদিন হয় পাতিছিলে নহয় হয় হয় এটা ব্যতিক্ৰমী প্ৰচেষ্টা হয় সেইখিনি সময়ত মানে আমি ভাবিছিলোঁ যে কলাগুৰু বিষ্ণুপ্ৰসাদ ৰাভা আমি এইটো জানো অসমৰ মানুহে আৰু নতুনকৈ জানিবলৈ নাই আমি ইচ্ছা কৰিছিলোঁ যে এইবাৰ মানে তেখেতৰ যিটো ব্যক্তিত্ব তেওঁৰ ছবিও আছে আৰু তেওঁৰ ছবিৰ ওপৰত খুব মৌচুমী কণ্ডলী সেইখিনি মানে খুব ধুনীয়াকৈ আমাক এটা আমাৰ অনুৰোধ ৰাখি তেওঁ খুব ধুনীয়াকৈ এটা ছবিৰ সমালোচনাও আগবঢ়াইছিল আকৌ তাৰপিছত ৰচনাবলীখনৰ বিষয়ে ৰচনাবলীখন কেনেকৈ হ'ল তাৰ আঁৰত কি কি কথা সেইবিলাক আমি গোটালোঁ তাৰপিছত ছবিখিনি এতিয়াৰ কি অৱস্থা খুব বেয়া অৱস্থাত আছে মানে খুব এটা মানে মিশ্ৰিত মানে এটা আপোনাৰ অনুভৱ বুলি ক'ব পাৰে তাৰপিছত আমি কৰ্মশালা কৰিলোঁ কবিতা আবৃত্তি কৰ্মশালাটোত কবিতা আবৃত্তি শিকাইছিলে ভূপেন চক্ৰৱৰ্তী আবৃত্তিকাৰ বিশিষ্ট তেওঁ শিকালে তাৰপিছত আমি নাচৰ এটা ৰাখিলোঁ বিষ্ণুৰাভাৰ দেৱৰ আৰু এটা এখনেই শিশু শিল্প হেৰি প্ৰদৰ্শনী আৰু এখন
ডাঙর প্রদর্শনী আমি রাখিছিল যত সিনিয়র আর্টিস্ট আর বেলেগ বেলেগ কান্ট্রির পর আমি মানে পেইন্টিংস পাইছো তাতে গতি সকল মিলি এই গোটেখিন মিলি পেলায় আমি একটা ওয়েবসাইট আমি বনায় থাকছো আপনি এটাও চাব পারে লিঙ্কত বিশ্বরাভা দিবস বলে www.ublit আছে এই ublit.com গতি তাত গোটেখিন বস্তু একলগে তাত সুমাই থাকিলে আর সেইখানে সময় মানে যত ধরক আমি সবে কতো কোনো ওলাব পারা নাই আমাকে ইটুয়ে সিটুক মানে একটা বেলেগ ধরনের উৎসাহ এটা দিছিলে প্রেরণা দিছিলে আর যখন শিল্পী আমাক দিছিলে নিজের কামবিলাক আগবাই দিছিলে আমি তেওঁলোকৰ প্ৰতিও কৃতজ্ঞ সঁচাকৈ খুব সুন্দরকৈ এটা কাম হয় মানে এটো বুঝাই দিলে যে মানে গ্লোবেলাইজেশন পৃথিবীখনক কেনেকে মানে এই হেৰিয়ে ডিজিটেলে কেনেকে এটা হাতৰ মুঠিতে লৈ আনিলে অদিতি খুব ভাল লাগিল কথা পাতি আপোনাৰ চিত্রশিল্পৰ জগতখনৰ আমি ভুমুকি মাৰিলোঁ দর্শকসকল এগৰাকী আছিল অদিতি চক্রবর্তী এগৰাকী চিত্রশিল্পী বহু কাম কৰি আছে আর অদিতিয়ে যিখিনি কাম কৰে প্রকৃতিক তেওঁ সৃষ্টিৰ আধাৰ মানব জীবন তেওঁ সৃষ্টিৰ আধাৰ আৰু এই সৃষ্টিৰ আধাৰসমূহক লৈ তেওঁ ছবি আঁকি গৈছে আগতেও কৈছোঁ এতিয়াও কৈছোঁ এগৰাকী সৃষ্টিশীল পিতৃৰ এগৰাকী সৃষ্টিশীল কন্যা অদিতি অদিতিৰ লগত আকৌ আমি কথা পাতিম এটা নতুন বিষয় লৈ আজি সত্ৰৰ পৰা বিদায় লৈছোঁ ধন্যবাদ ধন্যবাদ বাইদেউ